হেল্ল' ষ্টুডেণ্টছ আহি গ'ল মেট্ৰিক পৰীক্ষা আৰু কাইলৈ তোমালোকৰ আছামিজৰ পে'পাৰখন আছে ত' সেইটো কাৰণে আজি এই ভিডিঅ'টোত বহুতে মোক কমেণ্ট কৰিছিলে যে ছাৰ কমন ৰচনা কিছুমান লাগে তো সেইখিনি মই অলৰেডি দিছোঁ কি কি কমন ৰচনা আছে কোনখিনি এইবাৰৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয় সেইখিনি চেনেলত আমি অলৰেডি দি থৈ দিছোঁ এনে ৰচনাটো ধেৰ আছে যোনখিনি তোমালোকে কৰিব লাগে কিন্তু তাৰে ভিতৰত আজি এখন বহুত ইম্পৰ্টেণ্ট ৰচনাৰ কথা ডিছকাছ কৰিবলৈ গৈ আছোঁ সেইটো হৈছে আমাৰ জুবিন গাৰ্গ বিষয় কাৰণ সেই ৰচনাখন অহা চান্স খুবেই বেছি হয় এইবছৰ মেট্ৰিক পৰীক্ষাত তোমালোকক ডাইৰেক্টলি জুবিন গাৰ্গ বুলিও দিব পাৰে নহ'লে দিব পাৰে যে অসমৰ এগৰাকী মহান ব্যক্তি তাতো তোমালোকে জুবিন গাৰ বিষয়ে লিখি থৈ আহিব পাৰা নহ'লে তোমালোকক সুধিব পাৰি যে তোমাৰ প্ৰিয় সংগীত শিল্পী এইবুলিও এচ এখন দিব পাৰে তো ৰচনাখন যেনেকুৱা ষ্টাইলতে নিদিয়ক কিয় কিন্তু চান্স আছে যে জুবিন গাৰ্গৰ ৰচনাখন এইবছৰ অহাটো তো চোৱা এনেই আহিব নে নাহিব হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব নেকি তো চোৱা সেইটো গেৰাণ্টি নাই যে হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব তেনেকুৱা কথা নহয় কিন্তু যদি আহি যায় আৰু তোমালোকৰ যদি নলেজ নাথাকে তেনেহ'লে এইটো এৰি থৈ আহিলেই ডাঙৰ কথা হ'ব কাৰণ তোমালোক অসমত থাকি যদি জুবিন দাৰ বিষয়ে যদি এচ এখন লিখি থৈ আহিব নোৱাৰা তেনেহ'লে কিন্তু নহ'ব আৰু চব বাকীবিলাক এচে তোমালোকে বনাই লিখিব পাৰিবা ধৰি লোৱা পৰিৱেশ প্ৰদূষণ আহি গ'ল সেইটো আহিয়ে গৈছে বাৰু যোৱাবাৰ এইবাৰ নাহে বানপানী আহি গ'লগৈ তাৰপিছত ধৰি লোৱা তোমালোকৰ ইণ্টাৰনেটৰ কিছুমান ব্যৱহাৰৰ বিষয়ে আহি গ'লগৈ তো সেই তেনেক্ষেত্ৰত তোমালোকে বনাই বনাই লিখিব পাৰিবা কিন্তু জুবিনদাৰ এচ এখন লিখোঁতে কিছুমান ইনফৰ্মেশ্যন তোমালোকৰ হাতত থাকিব লাগিব তেতিয়াহে তোমালোকে ভালকৈ লিখিব পাৰা ত' ভিডিঅ'টো অহা ষ্টাৰ্ট কৰোঁ দেৰি নকৰাকৈ তো তোমালোকো যদি জুবিন দাৰ ফেন হয় তেনেহ'লে জয় জুবিনদাৰ বুলি কমেণ্টত লিখি দিবা তো সকলোৱে কমেণ্ট কৰিবা যদি তোমালোকৰ জুবিনদাৰ ৰিয়েল ফেন হয় তো হয় ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তো এনেকুৱা নিচিনাকৈ আছে এচ এখন গোটেই এচ এখন আমি ডিছকাছ কৰিম অকণমান দীঘলীয়া এচে হয় কাৰণ তোমালোকক যদি কিবা পইণ্ট তোমালোকক টান লাগে বা অকণমান স্কিপ কৰিম বুলি ভাবা তেনেহ'লে স্কিপ কৰিব পাৰিবা কিছুমান পইণ্ট তেতিয়া মানে এচ এখন মানে ধুনীয়া হ'ব আৰু তো ইয়াত তোমালোকে চোৱা আৰম্ভণিটো কেনেকুৱাকৈ দিবা জুবিন গাৰ্গ অসমৰ লগতে ভাৰতৰ সংগীত জগতৰ এজন উজ্জ্বল নক্ষত্ৰ জুবিন গাৰ্গ অসমৰ হিয়াৰ আমঠু এই লাইনটো স্কিপ নকৰিবা জুবিন গাৰ্গ অসমৰ হিয়াৰ আমঠু এই লাইনটো লিখিবা তেখেত এজন গায়ক গীতিকাৰ সুৰকাৰ বাদ্যযন্ত্ৰী সংগীত পৰিচালক সংগীত ব্যৱস্থাপক অভিনেতা চলচ্চিত্ৰ পৰিচালক প্ৰযোজক কবি প্ৰকৃতিপ্ৰেমী আৰু সমাজকৰ্মী তাৰপিছত আৰম্ভণিৰ পিছত নেক্সট তোমালোকে জন্ম লিখিব লাগিব তেওঁৰ জন্ম কেতিয়া হৈছিলে ঊনৈছশ বাসত্তৰ চনৰ ওঠৰ নৱেম্বৰত মেঘালয় টুৰাত জুবিন গাৰ্গৰ জন্ম হয় জুবিনৰ পিতৃৰ নাম হৈছে মোহিনী মোহন বৰঠাকুৰ তেখেত কৰ্মসূত্ৰে মেজিষ্ট্ৰেট আছিল তেওঁ এজন কবি কপিল ঠাকুৰ চদ্ম নামেৰে তেওঁ কবিতা লিখিছিল মাতৃ ইলি বৰঠাকুৰ এগৰাকী অভিনেত্ৰী তথা সুগায়িকা আছিল জুবিনৰ প্ৰকৃত নাম জুবিন বৰঠাকুৰ প্ৰসিদ্ধ গীতিকাৰ জুবিন মেহতাৰ নামত জুবিনৰ নাম ৰখা হৈছিল তেওঁলোকৰ গোট গাৰ্গ হোৱাৰ বাবে পিছলৈ জুবিনৰ নামৰ পিছত গাৰ্গ দিয়া হৈছিল নেক্সট পইণ্ট হৈছে সংগীত চৰ্চা আৰু শিক্ষা জুবিনৰ সংগীতৰ প্ৰতি আগ্ৰহ শৈশৱতে গঢ় লৈ উঠিছিল তেওঁ তবলা কীবৰ্ড গীটাৰ মেডলিন আদি বাদ্যযন্ত্ৰ দক্ষতা লাভ কৰিছিল তেওঁ সংগীতৰ প্ৰশিক্ষণ প্ৰথমতে মাতৃৰ পৰা লৈছিল পিতৃৰ চাকৰি সূত্ৰে কৰিমগঞ্জত থকাৰ সময়ত গুৰু ৰবীন বেনাৰ্জীৰ ওচৰত জুবিনে তবলা শিকিছিল তাৰপিছত গুৰু ৰমণী ৰায়ৰ ওচৰত অসমীয়া লোকসংগীতৰ শিক্ষা গ্ৰহণ কৰে তেওঁ তামুলপুৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক পাছ কৰিছিল যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ জুবিনে তেওঁলোকৰ পৰিয়াল গুৱাহাটীত স্থায়ীভাৱে গুচি অহাৰ পিছত গুৱাহাটীৰ বি বৰুৱা মহাবিদ্যালয়ত স্নাতক বিজ্ঞান শাখাত নামভৰ্তি কৰে কিন্তু সংগীতৰ ক্ষেত্ৰখনৰ লগত সম্পূৰ্ণৰূপে নিজকে নিয়োজিত কৰিবলগা হোৱাত তেওঁ পলেজীয়া শিক্ষা আধৰুৱা হৈ ৰয় তাৰপিছত আছে পৰিয়াল আৰু বিবাহ জুবিনৰ দুগৰাকী ভগ্নী হ'ল জংকী বৰঠাকুৰ আৰু পামী বৰঠাকুৰ জংকী বৰঠাকুৰ এগৰাকী গায়িকা লগতে অভিনেত্ৰী আছিল পামী বৰঠাকুৰ এগৰাকী অধ্যাপিকা তাৰপিছত চ দুহেজাৰ চাৰি চনত চাৰি ফেব্ৰুৱাৰীত জুবিন গাৰ্গ ফেশ্বন ডিজাইনাৰ গৰিমা শইকীয়াৰ লগত বিবাহ পাশত আৱদ্ধ হয় তাৰপিছত নেক্সট পাৰ্টটো অকণমান ডাঙৰ আছে তোমালোকে দেখা পাইছা সাহিত্যিক অৱদান কাৰণ জুবিন গাৰ্গৰ সাহিত্যিক অদান ধেৰ আছে ইয়াত আমি লিখিও শেষ কৰিব নোৱাৰিম হ'লেও কিছুমান ইম্পৰ্টেণ্ট দি দিছোঁ তোমালোকে কি কৰিবা কিছুমান বাছি ল'বা ইয়াৰ পৰাই যদি কাৰণ গোটেইটোতো লিখিব নোৱাৰিবা মনত নাথাকিব ইয়াৰ পৰাই কিছুমান ইম্পৰ্টেণ্ট শাৰী বাছি ল'ব আৰু সাংস্কৃতিক অৱদানত কি লিখিবা চোৱা ঊনৈছশ বিৰান্নব্বৈ চনত জুবিনৰ প্ৰথমটো গীতৰ এলবাম অনামিকা মুক্তি পোৱাৰ লগে লগে তেওঁ পেছাদাৰী সংগীত জগতত জড়িত হৈ পৰে তাৰপিছত তেওঁৰ সপোনৰ সুৰ জোনাকী মন মায়া আশা মুক্তি পাখি জানমণি আদি এলবামসমূহে অসমীয়া সংগীতক নতুন উচ্চতালৈ লৈ গৈছিল এই এলবামখিনিৰ নাম তোমালোকে লিখিবলৈ খুবেই গুৰুত্বপূৰ্ণ হয় তেওঁ মূলত অসমীয়া বঙালী আৰু হিন্দী ভাষাৰ চলচ্চিত্ৰ আৰু সংগীত উদ্যোগত কাম কৰিছিল চল্লিছটাতকৈও অধিক ভাষা আৰু উপভাষাত প্ৰায় আঠত্ৰিছ হাজাৰতকৈও অধিক গীত গাইছিল জুবিন গাৰ্গে দুহেজাৰ চনত এন কে প্ৰডাকশ্যন অধীনত নিৰ্মিত তুমি মোৰ মাথো মোৰ ছবি অভিনেতা আৰু পৰিচালক হিচাপে আত্মপ্ৰকাশ কৰে মুনীন বৰুৱাৰ হিয়া দিয়া নিয়া ছবিৰ সংগীত পৰিচালনা কৰি জনপ্ৰিয়তা অৰ্জন কৰে তাৰপিছত চেচোৱা পৰিৱৰ্তী সময়ত পৰিৱৰ্তী সময়ত জুবিন গাৰ্গৰ মন যায় গানে কি আনে তাৰপিছত মিছন চাইনা কাঞ্চনজংঘা ৰাজনীতি চিকাৰ আৰু কেইবাখনো ছবিত অভিনয় পৰিচালনা আৰু সংগীত পৰিচালনা কৰে ৰৈ ৰৈ বিনালে দুহেজাৰ পঁচিছত ৰিলিজ হৈছিল সেইখন হৈছে তেওঁৰ অন্তিমখন ছবি ইয়াৰ উপৰিও তেওঁ ভাৰতীয় কেইবাখনো হিন্দী চিনেমাত গীত গাইছে গেংষ্টাৰ ছবিৰ য়াৰ আলি শীৰ্ষক গীতটোৰে তেওঁ গোটেই ভাৰতত জনপ্ৰিয় হৈ পৰিছিল তাৰপিছত আছে বঁটা সন্মান ইয়াত কি আছে চোৱা বঙালী চিনেমা সুধো তুমিৰ কাৰণে জুবিনে দুহেজাৰ পাঁচ চনত শ্ৰেষ্ঠ সংগীত পৰিচালক বঁটা লাভ কৰিছিল হিন্দী ছবি গেংষ্টাৰৰ য়া আলী গীতটিৰ বাবে জুবিনে দুহেজাৰ ছয় চনত গ্ল'বেল ইণ্ডিয়ান ফিল্ম এৱাৰ্ড গিফা আৰু ষ্টাৰডাষ্ট এৱাৰ্ডত শ্ৰেষ্ঠ নেপথ্য কণ্ঠশিল্পী বঁটা লাভ কৰিছিল ইয়াৰ উপৰিও এশ চব ছাইলেণ্ট ছবিৰ সংগীত পৰিচালনাৰ বাবে তেওঁ ৰজত কমল বঁটা লাভ কৰিছিল নেক্সট পইণ্টটো হৈছে সামাজিক কাম সামাজিক কাম কি কি কৰিছিলে জুবিন গাৰ্গে বিভিন্ন সামাজিক কামৰ লগত জড়িত আছিল তেওঁ বিভিন্ন সামাজিক কামৰ বাবে ধন আগবঢ়াই কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যন নামৰ এটা দাতব্য সংস্থা চলাইছিল অসমত বিধ্বংসী বানপানী হ'লে এই সংস্থাই সহায় প্ৰদান কৰে তেওঁ পশুপক্ষী গছ গছনি নদী আদিক ভাল পাইছিল তেওঁ গছ ৰোপন কৰিছিল গছ কাটাত বাধা দিছিল জুবিন গাৰ্গ এজন অসাধাৰণ ব্যক্তি আছিল অসমৰ কা বিৰোধী প্ৰতিবাদত আগভাগ লৈছিল তেওঁ নিজকে ধৰ্মহীন বুলি গণ্য কৰিছিল আৰু তেওঁ কৈছিল যে তেওঁৰ কোনো জাতি বা ধৰ্ম নাই তেওঁ মুক্ত বিপদৰ সময়ত তেওঁ আৰজনক সহায় কৰিছিল লাষ্টত আছে সামৰণি দুহেজাৰ পঁচিছ চনৰ ঊনৈছ ছেপ্টেম্বৰত তেখেতৰ ছিংগাপুৰৰ এটা দ্বীপৰ সাগৰত সাঁতুৰি থাকোঁতে আকস্মিকভাৱে মৃত্যু হয় জুবিন গাৰ্গৰ মৃত্যুক অসমবাসীয়ে সহজভাৱে ল'ব পৰা নাই তেওঁৰ মৃত্যু এক সন্দেহজনক মৃত্যু তেওঁক শেষ শ্ৰদ্ধাঞ্জলি দিবলৈ অসমৰ সকলো জাতি ধৰ্মৰ লাখ লাখ মানুহ ওলাই আহে তেওঁৰ প্ৰিয় গীত মায়াবিনী গীতটি গাই গাই তেওঁক সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জনায় কিং বদন্তি জুবিন গাৰ্গৰ ব্যক্তিত্ব সৃষ্টিৰাজিৰে তেওঁ সকলো প্ৰজন্মৰ মানুহৰ অন্তৰ জয় কৰি থৈ গৈছে আৰু তেওঁ অসমীয়াৰ মাজত সদায় অমৰ হৈ ৰ'ব তো এইখন আছিলে আমাৰ মৰমৰ জুবিনদাৰ বাবে এখন এ চে এখন ৰচনা যোনটো তোমালোকে লিখি থৈ আহিব পাৰা যদিহে তোমালোকৰ এক্সামত আহি যায় তো এতিয়া আহিবই নে নাহিব সেইটো ডাইৰেক্ট ক'ব নোৱাৰি কিন্তু অহা চান্স এইবাৰ অকণমান বেছি আছে সেইটো কাৰণে মই দি দিছোঁ বাকীবিলাক আহিলেতো তোমালোকে অকণমান বনাই লিখিব পাৰিবা কিন্তু জুবিন গাৰ্গ আহিলে পটককৈ অকণমান কনফিউজন লাগিব পাৰে তো ইয়াত বহুতখিনি কথা তোমালোকে জানিব পাৰিবা এছ এখন পঢ়িবা লিখি ল'বা আৰু কাইলৈ একজামৰ কাৰণে অল দ্য বেষ্ট তোমালোকে লগতে হোৱাটছএপত জইন কৰা তাত মই যিমান পাৰোঁ তোমালোকক কুৱেশ্যন এনচাৰ বা কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আদি সহায় কৰিব চেষ্টা কৰিম তো তোমালোকে হোৱাটছএপত জইন কৰা লিংকটো পিন কমেণ্টত দিয়া হৈ আছে ক্লিক কৰা পেজটো অপেন হ'ব হোৱাচএপত জইন কৰি ল'বা আৰু যিসকলে চেনেলটো ছাব্সক্ৰাইব কৰা নাই তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা